শিল্পীসকলৰ বাবে সোনকালে মঞ্চ এৰি দিবলৈ আয়োজক সমিতিসমূহক আহান জনায় বিপিন চাওদাঙে সোনকালে মঞ্চত উঠিব পাৰিলে এছ অ' পি মানি সময়মতে অনুষ্ঠান সামৰিব পৰা যায় বুলি তেওঁ কয় আমি আমি আলোচনা কৰিছোঁ আমি সকলোৱে উদযাপন উদযাপন সমিতিক আমি আয়োজক সমিতিক আমি কাটৰ অনুৰোধ জনাই জনাম যে যাতে আপোনালোকে আমাক সোনকালে প্ৰগ্ৰেমটো দিয়ক অন্তত মানে আঠটা নটাত উঠাই দিয়ক তাৰপিছত এঘাৰ বজাত প্ৰগ্ৰেম সামৰি দিয়ক আমি অনুৰোধ জনাম বুলি এতিয়া সকলোৱে সিদ্ধান্ত লৈছোঁ কিন্তু এতিয়া ৰাজ্য সমিতিয়ে মানি লয় নে নলয় আমি আমাৰ হাতী হোৱা যিসকল আমাৰ সংস্কৃতি কৰ্মী আছোঁ এতিয়া আমাৰ কিং কৰ্তব্য বিমূৰত পৰা নিচিনা হৈছে আচলতে আমি গান নাগালে সময়লৈ তেওঁলোকৰ উদযাপন সমিতিৰ মতে যদি গান নাগাওঁ তেতিয়া আমি পইচা নাপাওঁ আৰু যদি উদযাপন সমিতিৰ গান গাবলৈ যাওঁ তেতিয়াহ'লে হয়তো আমাক ক'ৰ্ট কাছাৰী দৌৰিবলগীয়া এটা পৰিৱেশ হৈছে এতিয়ালৈকে হোৱা নাই তথাপিও মানে আমাক জাননী দিয়া হৈছে যে বেছি দেৰিলৈকে গালে মানে ক'ৰ্ট কাছাৰীত হয়তো দৌৰিব লাগিব তেখেতক আমি বহুত ভাল পাওঁ তেখেতক আমি আমাৰ সংস্কৃতি কৰ্মীসকলৰ তৰফ পৰা মই বিশেষকৈ মই তেখেতক অনুৰোধ জনাম আমাৰ সংস্কৃতিক কৰ্মীসকলক যাতে সেই দিশলৈ লৈ নাযায় যাতে মানে ক'ৰ্ট কাছাৰীত দৌৰিবলগীয়া হয়